নববৰ্ষৰ আনন্দ উল্লাসৰ মাজতেই মানকাছৰত উত্তপ্ত পৰিস্থিতি। মানকাছৰৰ ঝাউডাঙ্গাত স্থানীয় যুৱকক আৰক্ষীয়ে প্ৰহাৰ কৰাক কেন্দ্ৰ কৰি সৃষ্টি হল অপ্ৰীতিকৰ পৰিস্থিতিৰ। যুৱকজনক নিশা সুৰাক্ৰয় কৰিবলৈ নিৰ্দেশ দিছিল আৰক্ষীয়ে। 31 ডিচেম্বৰৰ নামত পাৰ্টি কৰিছিল আৰক্ষীয়ে। জিনাৰুল ইছলাম নামৰ এজন স্থানীয় যুৱকক আনিবলৈ দিছিল সুৰা, কিন্তু ঠাণ্ডাৰ বাবে যুৱকজন যাবলৈ অমান্তি হোৱাত আৰক্ষীয়ে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ বিৰুদ্ধে। ঝাউডাঙ্গা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া জ্যোতি দাসসহ কেইবাজনেও যুৱকজনক বন্দুকেৰে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী যুৱকজনে। যুৱকজনে আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ইয়াকে কেন্দ্ৰ কৰি ক্ষুব্ধ হৈ পৰে স্থানীয় লোকসকল। আচলতে প্ৰকৃত ঘটনাটো কি হৈছিল পৰৱৰ্তী সময়ত সকলো হৈ পৰিব স্পষ্ট। মানকাছৰৰ পৰা ফৰিদুল ইছলাম, এনবি নিউজ। নববৰ্ষৰ আনন্দ উল্লাসৰ মাজতেই মানকাছৰত উত্তপ্ত পৰিস্থিতি। মানকাছৰৰ ঝাউডাঙ্গাত স্থানীয় যুৱকক আৰক্ষীয়ে প্ৰহাৰ কৰাক কেন্দ্ৰ কৰি সৃষ্টি হল অপ্ৰীতিকৰ পৰিস্থিতিৰ। যুৱকজনক নিশা সুৰাক্ৰয় কৰিবলৈ নিৰ্দেশ দিছিল আৰক্ষীয়ে। 31 ডিচেম্বৰৰ নামত পাৰ্টি কৰিছিল আৰক্ষীয়ে। জিনাৰুল ইছলাম নামৰ এজন স্থানীয় যুৱকক আনিবলৈ দিছিল সুৰা, কিন্তু ঠাণ্ডাৰ বাবে যুৱকজন যাবলৈ অমান্তি হোৱাত আৰক্ষীয়ে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ বিৰুদ্ধে। ঝাউডাঙ্গা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া জ্যোতি দাসসহ কেইবাজনেও যুৱকজনক বন্দুকেৰে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী যুৱকজনে। যুৱকজনে আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ইয়াকে কেন্দ্ৰ কৰি ক্ষুব্ধ হৈ পৰে স্থানীয় লোকসকল। আচলতে প্ৰকৃত ঘটনাটো কি হৈছিল পৰৱৰ্তী সময়ত সকলো হৈ পৰিব স্পষ্ট। মানকাছৰৰ পৰা ফৰিদুল ইছলাম, এনবি নিউজ। We'll be right back.